नमस्कार बंधु बान्धव साधारण ज्ञान यूट्यूब चेनेल आपनलोगक स्वागत जानाइछो। आज आम आलोचना करिम राखी बंधन विषय। राखी बंधन से भारतवर्षर एटा उत्सव। श्रावण माह पूर्णिमा तिथित यह उत्सव पालन करा हय। हिंदू जैन शिख आदि सकलोए यह उत्सव पालन करे। এই দিনটোত বাইকে অথবা ভনীয়েকে তেওঁৰ ককায়েক বা ভায়েকৰ হাতত ৰাখী বান্ধি দিয়ে। এই ৰাখীডালতে লুকাই থাকে ভনীয়েকে অথবা ভায়েকজনীৰ মৰম চেনেহ ভাল পোৱা ভায়েক বা ককায়েকৰ প্ৰতি থকা মংগল কামনা। লগতে লুকাই থাকে দৰাকে নিজৰ ভনীগৰাকী বা বায়েকগৰাকীক আত্মজীৱন ৰক্ষা কৰা প্ৰতিশ্ৰুতি। সেয়ে ককায়েক বা ভায়েকজনৰ বায়েক বা ভনীয়েকজনীৰ প্ৰতি গুৰুত্ব অতি প্ৰয়োজনীয়।